কবিতার কঠিয়া। জাহাজৰ পতাকা উৰি থকাৰ দৰেই কবিতাৰ উন্মোচন কৰিবলৈ বুলি ওলাই আহিছিলোঁ এদিন শোকৰ সজাৰ পৰা। মোৰ লগতে ওলাই আহিল স্বাধীনতাৰ এখন আকাশ, সৌন্দৰ্যৰ এখন ফুলনি, দুচকুত শীত লৈ এজাক কুঁৱলী। মোৰ একো অসুবিধা হোৱা নাছিল, কেৱল মাজে মাজে মোৰ মৃত্যু হৈছিল। যি থকা সময়খিনিত কবিতা লিখিছিলোঁ আৰু পঢ়িছিলোঁ। কবিতাৰ বুকুতে আছিল বিশুদ্ধ বতাহ, জ্বলন্ত জুই, মেঘৰ ঢাকনি, ডাৱৰৰ চোলা, পানীৰ ধুমুহা, ৰাতিৰ চৰাই, বিষণ্ণতাৰ বৰষুণ। একো অসুবিধা হোৱা নাছিল কবিতাৰ বুকুত মই মোক দি দিবলৈ। কবিতা হৈ পৰিছিল মোৰ জীৱনৰ অন্তিম প্ৰেমিক। দৰিদ্ৰ এই প্ৰেমিকৰ পলসুৱা বুকু শব্দ আৰু ধ্বনিময় হৈছেৰে লহপহীয়া। প্ৰেমৰ ৰ'দত মেলি দি সেউজীয়া হালে জালে কবিতাৰ মাতাল কঠীয়া।